শীতৰ আগমনৰ লগে লগে ৰাজ্যত আৰম্ভ হৈছে বনভোজৰ বতৰ। মুকলি হৈছে প্ৰকৃতিপ্ৰেমীসকলৰ বাবে এতিয়া ন ন বনভোজস্থলী। ভাৰত ভূটান সীমান্তৰ নাগাপুৰত বৃহস্পতিবাৰে বিয়লি মুকলি কৰা হ'ল গ্ৰীণ হিমালয়া পিকনিক স্থলী। মনোরম প্রাকৃতিক পরিবেশত অবস্থিত গ্রীন হিমালয়া পিকনিক স্পট এক মাঙ্গলিক পরিবেশত মুক্তি করে বিধানসভার অধ্যক্ষ বিশ্বজিৎ দৈমাৰীয়ে। অনুষ্ঠানত উপস্থিত থাকে বিটিআর পর্যটন বিভাগের কার্যবাহী সদস্য ধর্মনারায়ণ দাস, দরঙ্গাজুলি সমষ্টির MCLA বিজিৎ গৌড় নার্জারি আদি। তামোলপুর জেলার ভারত ভূটান সীমান্তবর্তী নাগাপুরের বনাঞ্চল প্রচুর সৌন্দর্যে ভরপুর। ভাল, যেটো আমাৰ গ্ৰীণ হিমালয়া ইক' ট্যুৰিজিম ছচাইটিয়ে মানে ব্যৱস্থা লৈছে ইয়াত এটা পিকনিক স্পট হিচাপে। গতিকে এটা পিকনিক স্পট, লগতে সেইটো এটা টুৰিষ্ট স্পট হয়। গতিকে সেইটোৰ দ্বাৰা ইয়াত মানে এই অঞ্চলৰ অৰ্থনৈতিক অৱস্থাটো অলপ হ'লেও সবল হ'ব, কাৰণ ইয়াত টুৰিষ্ট প্লেচ হিচাপে মানুহে যেতিয়া আহিবলৈ আৰম্ভ কৰিব, সৰু সুৰা বেপাৰ বাণিজ্য লোকেল মানুহে কৰিব পাৰিব। ইয়াত বাহিৰৰ পৰা অহা মানুহখিনি যিখিনি প্ৰয়োজনীয়তা এইখিনি যোগান ধৰাৰ বিনিময়ত মানে কিছু হ'লেও ইয়াৰ আনএমপ্লয়েড ল'ৰা ছোৱালীবিলাকে মানে ব্যৱস্থা হ'ব। এটা টুৰিজিম বহুত ডাঙৰ ইণ্ডাষ্ট্ৰি হয়। ইয়াত চাওক, গাড়ী ঘোঁৰা মানুহে মানে কুমাৰীকাটা বা নাগিজুলিৰ পৰা যদি মানে গাড়ী দি থাকে, এভেইলেবল হয়, চবেই ইয়াত আহি যাব। তো ইয়াতে আহি পেলাই মানুহে কিবা এটা খাব আৰু সেইটোৰ কাৰণে ৰেষ্টুৰেণ্ট কিবা কিবি কৰিব পাৰে। আৰু আমাৰ লোকেল যি প্ৰডাক্ট আছে, কোনটোবা যিটো আমি ফুৰি পেলাই খাওঁ, কঁঠালৰ গুটিয়েই হওক, আলুৱেই হওক, কচুৱেই হওক, বা চিমুল আলুৱেই হওক, বা বিভিন্ন অন্যান্য বস্তু আছে মানে যিবোৰ আমি মানে ঘৰত জেনেৰেলি ট্ৰেডিশ্যনেলি ভাজি ফালেই খাওঁ, পুৰি ফালেই খাওঁ, সেইবোৰো যদি আমি ইয়াতে কৰোঁ, সেইটোকে মানুহে খাম বুলি আহে। তাৰপিছত ইয়াত বিভিন্ন জাতি জনগোষ্ঠী বসবাস কৰে, গতিকে তেওঁলোকৰ নিজস্ব কিছুমান খাদ্য মানে আছে, যি খাদ্যবিলাকত তেওঁলোকে ইয়াতে যদি মানে ডিছপ্লে কৰে, দোকান দিয়ে, মানুহে টেষ্ট কৰিব। আৰু ইয়াত বিভিন্ন আমাৰ হেণ্ডলুমৰ ক্ষেত্ৰত চবেই এক্সপাৰ্ট, বড়ো অসমীয়া গৰখা যোনেই যি নহওক তেওঁলোকৰ প্ৰডাক্ট আছে। বিশ্বজিৎ দৈমাৰী ডাঙৰীয়া আৰু তেখেত হেলিকপ্টাৰৰ মাৰ্গেৰে আহি কিনে ইয়াতে উপস্থিত হৈছে। এইটো হ'ল নাগাপুৰ অঞ্চলত। তো আমি খুবেই সুখী যে লাহে লাহে আজি বিটিআর অঞ্চলত এনেকুৱা ভিতৰুৱা অঞ্চলবোৰ এনেকুৱা ডেভেলপ হৈ গৈ আছে। আগন্ত দিনত আমি এইবোৰ কথা কেতিয়াও চিন্তা কৰিব পৰা নাছিলোঁ। আজি এইটো হোৱাৰ সম্ভাৱনা হৈছে কিয়নো মাননীয় আমাৰ বিটিআরৰ চিফ প্ৰমোদ বড়ো ডাঙৰীয়াৰ নেতৃত্বত, আমাৰ অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত, আমাৰ প্ৰধানমন্ত্ৰী মাননীয় নৰেন্দ্ৰ মোদীজীৰ নেতৃত্বত আজি বিটিআর অঞ্চলত আমি শান্তিৰ পৰিৱেশ এটা আমি দেখিবলৈ পাইছোঁ। সেইকাৰণে আজি এনেকুৱা ভিতৰুৱা অঞ্চলবোৰতো যে মানুহখিনি ইমান দূৰৰ পৰা পিকনিক খাবলৈ আহি আছে আৰু মাননীয় খুদ অধ্যক্ষ ইয়াতে আহি কিনে আজি উদ্বোধন কৰিলে, তাৰ কাৰণে আমি সকলোকে টেক্স ৰিপৰ্ট নিউজ এক্সপ্ৰেছ অসম।